জীৱনটো বুলিলে হাঁহি কান্দোন সুখ দুখ পোৱা নোপোৱা গালি গালাজ সকলো থাকিবই এই তিতা মিঠা জীৱনত হয়তো সকলোৰ বাবে সমান মাত্ৰ জীৱনত জীয়াই থকাৰ কিছুমান সৰু সৰু কথা জানিলেই হ'ল জীৱনত পোৱা নোপোৱা ঘাত প্ৰতিঘাতে আমাৰ জীৱনটোক কোনো ধৰণৰ সলনি কৰিব নোৱাৰে আমি মাত্ৰ জীৱনত জীয়াই থাকিবৰ বাবে বিচাৰি ল'ব লাগিব সৰু সৰু সুখ আৰু এই সৰু সৰু সুখবোৰকে এটা এটাকে একগোট কৰি ৰচিব লাগিব ডাঙৰ ডাঙৰ সপোন হয়তো পৃথিৱীত এনে এজন মানুহ নাই যি কোনো সংগ্ৰাম নকৰাকে এই পৃথিৱীত ডাঙৰ মানুহ হৈছে এই পোৱা নোপোৱা ঘাত প্ৰতিঘাতৰ মাজতেই সংগ্ৰাম কৰি আজিৰ পৃথিৱীৰ এজন লেখত ল'বলগীয়া মানুহৰ শ্ৰেণীত হ'ব পাৰিছে আজি মই তেনে মহৎ লোকৰ কেইটামান লেসন আপোনালোকৰ আগত কম জীৱনৰ বাটত আগবাঢ়ি যাবলৈ প্ৰথম লেসনটো হ'ল জীৱনত সংগ্ৰাম কৰিবই লাগিব যদি তুমি জীৱনত কিবা পাব বিচাৰা তেতিয়াহ'লে সংগ্ৰাম অনিবাৰ্য সংগ্ৰামৰ অবিহনে তুমি এই পৃথিৱীত একো নোপোৱা দ্বিতীয় লেসনটো হ'ল নিজক ভাল পাবলৈ শিকা তেতিয়াহে এই পৃথিৱী আৰু নিজৰ কাম আৰু সমাজক ভাল পাব পাৰিবা তৃতীয় লেসনটো হ'ল লোকে কি কৰিছে তাক চকু নিদিবা বা সমালোচনা নকৰিবা তুমি কি কৰিছা তাক চকু দিয়া আৰু নিজক সমালোচনা কৰা তেতিয়াহে তুমি জীৱনত কিবা এটা ভাল কাম কৰিব পাৰিবা বা ভাল মানুহ হ'ব পাৰিবা চতুৰ্থ লেসনটো হ'ল সকলো সময়তে আহিবলগীয়া সুযোগৰ বাবে ৰেডি থাকা কাৰণ মানুহৰ জীৱনত সুযোগ এবাৰহে আহে আৰু কিছুমানৰ জীৱনত এই এবাৰ অহা সুযোগটো মিছ কৰি দিয়াৰ ফলত গোটেই জীৱন পস্তাবলগীয়া হয় পঞ্চম আৰু শেষৰ লেসনটো হ'ল নিজৰ মাজতে আনন্দ বিচাৰি লোৱা কাৰণ তুমি যেতিয়া নিজে বৰিং হৈ পৰিবা তেতিয়া আন কোনেও তোমাক মনোৰঞ্জন কৰিব নোৱাৰে আজিকালি প্ৰায় দেখা যায় সুখ বিচাৰি মানুহ ঘূৰি ফুৰা কিন্তু তেনে মানুহে গম নেপায় যে আচলতে তাক আৰু কোনেও সুখ দিব নোৱাৰে সি নিজেই অশান্ত তাক কেৱল মাত্ৰ লাগে মনৰ শান্তি আৰু নিজৰ সুখ